এখন গাঁৱত চম্পা নামৰ এগৰাকী বুঢ়ী মহিলা আছিল। তেওঁৰ এজনী জীয়েক আছিল। এদিন তেওঁ ৰাতিপুৱাই ৰাতিপুৱাই ঘৰৰ দুৱাৰমুখখন ফুলেৰে সজাই আছিল আৰু তেতিয়াই তালৈ কমলা নামৰ এগৰাকী মহিলা আহিলে আৰু তেওঁক ক'লে, আরে চম্পা, কি হল আজি দেখোন ৰাতিপুৱাই ৰাতিপুৱাই তুমি ঘৰৰ দুৱাৰমুখখন ফুলেৰে সজাই আছা, কিয়? চম্পায়ে হাঁহি পেলাই উত্তৰ দিলে, আজি মোৰ ল'ৰাটো চহৰৰ পৰা ঘৰলৈ আহি আছে আৰু সি আজি অকলে অহা নাই, মোৰ বোৱাৰীকো লগত লৈ আহিছে, সেইবাবে মই এইবোৰ কৰি আছো। অ', তাৰমানে ৰাজুৱে চহৰতেই বিয়া পাতিলে, ভালেই হ'ল দিয়া, এতিয়া আমিও মিঠাই খাবলৈ পাম। পাবা পাবা, নিশ্চয় মিঠাই খাবলৈ পাবা, নতুন বোৱাৰী অহাৰ বাবে মই গোটেই গাঁওখনতেই মিঠাই বিলাম। কিছু সময়ৰ পাছতেই চম্পাৰ ল'ৰা বোৱাৰী ঘৰলৈ আহিল আৰু সিহঁতক দেখি মাকে ফূৰ্তিত ক'ব নোৱাৰা হৈ গ'ল। মাজনী, ক'ত আছা? সোনকালে থালখন লৈ আহা, তোমাৰ দাদা আৰু বৌ পালেহি। চুমিয়ে ভিতৰৰ পৰা থালখন লৈ আহিলে আৰু মাকে ল'ৰা আৰু বোৱাৰীয়েকক আদৰি ভিতৰলৈ লৈ আহিলে আৰু চম্পাৰ বোৱাৰীয়েক কাবেৰী দেখিবলৈ বৰ ধুনীয়া আছিল আৰু তাইৰ দীঘল চুলিখিনিয়ে তাইক আৰু বেছি ধুনীয়া দেখাইছিল। দাদা, তোমাৰ পচন্দ কিন্তু মানিবলগীয়া দেই, বৌজনী দেখিবলৈ ইমান ধুনীয়া। চুমি, তুমি একদম ঠিক কথাই কৈছা ৰাজু, তোমাৰ পচন্দ কিন্তু মানিবলগীয়া দেই, বোৱাৰীজনী সঁচাকৈয়ে বহুত ধুনীয়া। কোনোবাই বাৰু মোৰো গুণ গাবনে, নে নতুন বোৱাৰীৰে গুণ গাই থাকিব? তোমালোকৰ চাগে ভাগৰ লাগিছে, তোমালোকে এতিয়া খাদ্য খাই ৰুমত অকণমান আৰাম কৰাগৈ যোৱা। পিছদিনা ৰাতিপুৱা ৰাজুৱে কাবেৰীক গাঁৱৰে মন্দিৰটোলৈ লৈ গ'ল আৰু সিহঁত গৈ থাকোঁতে ৰাস্তাতে কাবেৰীয়ে এটা পুখুৰী দেখিলে। আৰে বাহ ৰাজু, তোমালোকৰ গাঁৱত ইমান ধুনীয়া পুখুৰী আছে, মোৰ এই পুখুৰীটো দেখি এই পুখুৰীটোত জাঁপ দিবলৈ মন গৈছে। নাই নাই কাবেৰী, মায়ে আমাক এই পুখুৰীটোৰ পৰা আঁতৰত থাকিবলৈ কৈছে, এনেও আমাৰ বহুত দেৰি হৈছে, ব'লা আমি ঘৰলৈ উভতি যাওঁ। কিন্তু কাবেৰীয়ে ৰাজুৰ কথা নুশুনিলে আৰু তাই পুখুৰীটোলৈ গৈ গা ধুবলৈ ধৰিলে। ইমান গৰমতো এই পুখুৰীটোৰ পানীখিনি ইমান ঠাণ্ডা হৈ আছে, ৰাজু তুমি কিন্তু বহুত ভয় আঁতৰ দেই, তুমিনো বাৰু এই পুখুৰীটোত গা ধুবলৈ ভয় কৰিব লাগেনে? আহা, আমি দুয়োজনে এই পুখুৰীটোত গা ধুই যাওঁ, মায়েনো কেনেকৈ গম পাব আমি এই পুখুৰীটোত যে গা ধুই গৈছোঁ, আমি নক'লেই হ'ল মাক। তুমি যে এই পুখুৰীটোত গা ধুই আছা, কোনোবাই দেখাৰ আগতেই আমি ইয়াৰ পৰা সোনকালে ঘৰলৈ যাওঁগৈ, ব'লা। কাবেৰীয়ে ৰাজুৰ কথা মানি ল'লে আৰু তাই পুখুৰীটোৰ পৰা উঠি ঘৰলৈ আহিলে। মই তোমালোকলৈ কিমান সময়ৰ পৰা অপেক্ষা কৰি আছিলোঁ, তোমালোকে এতিয়া হাত ভৰিকেইটা ধুই লোৱাগৈ যোৱা, মই তোমালোকৰ বাবে খাদ্যৰ যোগাৰ কৰোঁগৈ। কিছু সময়ৰ পাছত সকলোবোৰ ডাইনিং টেবুলত খাদ্য খাবলৈ বহিল কিন্তু কাবেৰী ৰুমৰ পৰা ওলাইয়েই অহা নাছিল। কাবেৰী, অ' কাবেৰী, আহা কৌ সোনকালে, খাদ্যবোৰ নহ'লে এতিয়া ঠাণ্ডা হৈ যাব, চুমি চোৱা গৈচোন যোৱা, বৌয়েনো ৰুমত কি কৰি আছে। তাৰ পাছত চুমি কাবেৰীৰ ৰুমলৈ গ'ল আৰু তাই দেখিলে কাবেৰীয়ে এখন আইনাৰ সন্মুখতে ৰৈ চুলিখিনি মেলি লৈ গুণগুণাই গুণাই মূৰা চুৰি আছে। চুমি যে কাবেৰীৰ পাছফালে ৰৈ আছিল সেই কথাটো কাবেৰীয়ে একেবাৰেই ধ্যান দিয়া নাছিল, তাই মাত্ৰ গুণগুণাই গুণাই চুলি আঁচুৰি আছিল আৰু কাবেৰীয়ে তেনেকৈ চুলিখিনি মেলি থকা দেখি চুমিয়ে ভয় খাই গৈছিল। আৰে বৌ, কি হ'ল, তুমি এতিয়ালৈকে ওলোৱাইয়েই নাই? তেতিয়াই কাবেৰীয়ে চুমিক ক'লে, আচলতে চুমি, মোৰ মূৰটো পটককৈ ইমানকৈ খজুৱাইছে, সেইবাবে মই চুলিখিনি আঁচুৰিয়ে আছোঁ, তুমি যোৱাচোন, মই বাৰু গৈ আছোঁ। আৰে বৌ, তোমাৰ মূৰৰ পৰা দেখোন ওকণি পৰিছে, কিন্তু তোমাৰ মূৰত ওকণি সোমাল কেনেকৈ? নাজানো মোৰ মূৰত ওকণি কেনেকৈ সোমাল, এই গাঁওখনলৈ অহাৰে পৰা মোৰ মূৰটো খজুৱাই আছে, তুমি ইয়াৰ পৰা যোৱা, নহ'লে কেনেবাকৈ তোমাৰ মূৰলৈও ওকণি সোমাই যাব।
কাবেৰীৰ কথা শুনি সুমি তাৰ পৰা গুচি আহিলে আৰু কিছু সময়ৰ পাছত কাবেৰীয়ে খাদ্য খাবলৈ গ'ল কিন্তু খাদ্যখিনি দেখি তাই ক'লে আৰে এয়া কি ৰুটি আৰু দালি অন্য একো বনোৱা নাই নেকি মা ইফালে মোৰ বহুত ভোক লাগিছে আৰু এইখিনি মোৰ খাবলৈও মন নাই কাবেৰী আমাৰ ঘৰত এয়াই খাব লাগিব মইতো তোমাক আগতেই কৈছিলোঁ আমাৰ ঘৰত কণী মাছ মাংস এইবোৰ একো নাখায় আৰু তুমিওতো কৈছিলা এইবোৰ তুমি নোখোৱা বুলি কিন্তু আজি তোমাৰ কি হ'ল মই এইখিনি নাখাওঁ মই মোৰ ৰুমলৈ যাওঁ সেইখিনি কৈ কাবেৰী ৰুমলৈ গুচি আহিলে আৰু কিছু সময়ৰ পাছত ৰাজু ৰুমলৈ আহিল আৰু সি দেখিলে কাবেৰীয়ে চুলি মেলি বিচনাতে বহি আছে কাবেৰী আজি আমাৰ বিয়াৰ প্ৰথম ৰাতি আৰু আজিয়েই তুমি খং কৰি এনেকৈ বহি আছা এনেকৈ নাথাকিবাচোন তুমি এনেকৈ থাকিলে মোৰ মনটো একেবাৰেই ভাল নালাগে মোৰ মূৰটো বহুত বিষাই আছে মোৰ কথা পাতিবলৈ মন নাই তুমি ইয়াৰ পৰা যোৱাচোন তাৰপাছত ৰাজু কাবেৰীৰ ওচৰলৈ গ'ল আৰু সি দেখিলে কাবেৰীৰ মূৰৰ পৰা এটা নহয় দুটা নহয় বহুত উকণি তললৈ পৰি আছে আরে কাবেৰী তোমার মূৰত ইমানবোৰ উকণি তোমার মূৰত উকণি কেনেকৈ সোমাল তুমি বাৰু চুলিখিনি ভালদৰে ধোৱানে নে তোমার চুলিখিনি তুমি নুধুৱাইয়েই আরে ৰাজু তুমি এইবোৰ কি কথা কৈছা আরে কাবেৰী তোমাৰচোন খঙে উঠি গ'ল মই তোমাক ধেমালিহে কৰিছিলোঁ বাৰু এতিয়া তুমি শুই থাকা কালিলৈ ৰাতিপুৱা সোনকালে শোৱাৰ পৰা উঠিব লাগিব নহয় কাৰণ কালিলৈ তুমি আমাৰ ঘৰৰ প্ৰথম পাকঘৰত সোমাবা গতিকে তুমি কিবা মিঠা বস্তু এটা বনাব লাগিব নহয় পিছদিনা ৰাতিপুৱা কাবেৰী সোনকালে শোৱাৰ পৰা উঠি পাকঘৰলৈ গ'ল বোৱাৰী তুমি আহিলা এতিয়া তুমি ধুনীয়াকৈ পায়স অকণমান বনোৱা কাৰণ আজি তোমাক চাবলৈ গাঁৱৰ কেইগৰাকীমান মহিলা আহিব তাৰপাছত কাবেৰীয়ে মূৰ খজুৱাই খজুৱাই পায়স বনাবলৈ ধৰিলে কিন্তু তাই গমেই নাপালে যে তাই মূৰ খজুৱাই থাকোঁতেই তাই মূৰৰ পৰা পায়সত উকণি পৰি গ'ল আৰু কিছু সময়ৰ পাছতেই সিহঁতৰ ঘৰলৈ গাঁৱৰ মহিলাকেইগৰাকী আহিলে আৰু কাবেৰীয়ে তেওঁলোকক পায়স খাবলৈ দিলে আৰু তেতিয়াই কমলাই কাবেৰীক দেখি ক'লে সঁচাকৈ দেই বোৱাৰীজনী দেখিবলৈ বহুত ধুনীয়া তেতিয়াই মিনতিয়ে পায়স খাবলৈ ধৰিলে আৰু তেতিয়াই তাইৰ মুখত উকণি সোমাই গ'ল আৰু তেতিয়াই তাই কাঁহি কাঁহি ক'লে আৰে চম্পা বেলেগে পায়সত খিচমিচ আৰু কাজু মিলাই খুৱায় আৰু তোৰ বোৱাৰীয়ে আমাক পায়সত উকণি মিলাই খুৱালে তই আমাক এইবোৰ খাবলৈ মাতিছিলি তেতিয়াই কাবেৰীৰ মূৰৰ পৰা উকণিবোৰ পাকাত পৰিবলৈ ধৰিলে হে ভগৱান কাবেৰী তোমাৰ মূৰত ইমান উকণি সিহঁতৰ কথাবোৰ শুনি কাবেৰীৰ বহুত খং উঠিল আৰু তেতিয়াই তাই এজনী ভয়ানক চোৰেললৈ সলনি হৈ গ'ল আৰু তাই জোৰ জোৰকৈ হাঁহি হাঁহি ক'লে বৰ আহিছে একেবাৰে মোৰ মূৰত উকণিবোৰ দেখি চি চি কৰিবলৈ ৰ তহঁতকো মই মজা দি আছো মই এতিয়া মোৰ মূৰৰ পৰা উকণিবোৰ তহঁতৰ মূৰলৈ দি দিম তেতিয়াহে তহঁতে গম পাবি মূৰত উকণি থাকিলে কেনেকুৱা লাগে কোন আছা আমাক বচোৱা নহ'লে এতিয়া এই চোৰেলজনীয়ে উকণিবোৰ আমাৰ মূৰলৈ দি দিব তেতিয়াই তালৈ ৰাজু আহিল আৰু মূৰত উকণি থকা চোৰেলজনীক দেখি ক'লে হে ভগৱান মূৰত উকণি থকা চোৰেলজনী আমাৰ ঘৰলৈ ক'ৰ পৰা আহিল কেনেবাকৈ এই চোৰেলজনীয়ে কাবেৰীৰ মূৰত উকণিবোৰ দি দিয়া নাইতো আৰে ৰাজু কাবেৰীয়েই এই মূৰত উকণি থকা চোৰেলজনী নাজানো আৰু মোৰ বোৱাৰীজনী কেনেকৈ চোৰেল হৈ গ'ল তহঁতে মোক মূৰত উকণি থকা চোৰেল বুলি ক'লি মই এতিয়া তহঁতক সোধাই নেৰোঁ চম্পা তই ঠিকেই চিনি পাইছ মই মালতী তোৰ বোৱাৰীয়েৰে সেই পুখুৰীটোত গা ধুই মোৰ কামটো একেবাৰে সহজ কৰি পেলালে মই এতিয়া তোৰ বোৱাৰীয়েৰ শৰীৰত সোমাইয়েই এই গাঁওখনৰ মানুহবোৰক ভাল শিক্ষা দিম ৰাজু তোৰ পত্নীয়ে একো কৰা নাই ঠিকেই কিন্তু তোৰ মাৰ আৰু তোৰ ভনীয়েৰে কিছু বছৰৰ আগতে মোৰ মূৰত উকণি থকাৰ বাবে মই লেতেৰী আৰু মই গা নুধুওঁ বুলি মোক বহুত ঠাট্টা কৰিছিল এই গাঁওখনৰ মানুহবোৰে মোৰ মূৰত উকণি থকাৰ বাবে মোৰ ওচৰলৈ আহিবলৈকে ঘিণ কৰিছিল আৰু মোক মাতিবলৈও টান পাইছিল কিন্তু তেওঁলোকে এবাৰো ভাবি চোৱা নাছিল মূৰত উকণি থাকিলে কেনেকুৱা লাগে
এই গাঁওখনৰ মানুহবোৰৰ ঠাট্টা আৰু ব্যৱহাৰবোৰ সহ্য কৰিব নোৱাৰিয়েই মই সেই পুখুৰীটোত জাঁপ দি মৰি থাকিলোঁ। এই গাঁওখনৰ মানুহবোৰৰ বাবেই মই মৰিবলগীয়া হ'ল। এতিয়া মই এই গাঁওখনৰ মানুহবোৰক শুদাই নেৰোঁ। মই এই গাঁওখনৰ প্ৰত্যেকজন মানুহৰ মূৰতেই ওকণি সুমুৱাই দিম। তেতিয়াহে তেওঁলোকে গম পাব মূৰত ওকণি থাকিলে কেনেকুৱা লাগে। মালতী, তুমি আমাক ক্ষমা কৰি দিয়া। সঁচাকৈয়ে তোমাক আমি বুজিয়েই নাপালোঁ আৰু তোমাক বহুত বেয়া ব্যৱহাৰ কৰিলোঁ, কিন্তু আমাৰ ভুলৰ শাস্তি তুমি মোক আৰু মোৰ ছোৱালীজনীক দিয়া। কিন্তু আমাৰ ভুলৰ শাস্তি তুমি মোৰ বোৱাৰীজনীক নিদিবা, কাৰণ তাই সেইবোৰ একোৱেই নাজানে আৰু তাই ইয়ালৈ কেইদিনমানৰ আগতেহে আহিছে। তুমি তাইৰ শৰীৰটো এৰি দিয়া, এৰি দিয়া তুমি তাইক। তেতিয়াই ৰাজুৱেও হাত জোৰ কৰি কান্দি কান্দি চোৰেলজনীৰ সন্মুখত ক্ষমা খুজিলে। আপুনি মোৰ কাবেৰীক এৰি দিয়ক। সকলোৱে চোৰেলজনীক ক্ষমা খোজা দেখি তাইৰ সকলোৰে ওপৰত দয়া উপজিল আৰু তাৰ পাছত তাই কাবেৰীৰ শৰীৰটো এৰি দিলে আৰু তাৰ পৰা চিৰদিনৰ বাবে গুচি গ'ল।